তেখেতে আপোনালোকক উদ্দেশ্যে তেখেতৰ অভিজ্ঞতা তেখেতৰ জীৱনৰ আজিলৈকে পোৱা ঘাত প্ৰতিঘাতৰ কাহিনী বা লগতে তেখেতৰ যি সফলতা সেই বিষয়ে যিটো পথত তেওঁ আগবাঢ়ি গৈছিল কেনেকৈ গৈছিল আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে অৱগত কৰিলে যে আমি জানো আমাৰ চকু আছে কাণ আছে নাক জিভা ছাল পঞ্চ ইন্দ্ৰিয় গঠিত আমি একোজন ব্যক্তি প্ৰত্যেক ব্যক্তিৰে চিন্তা বিভিন্ন ধৰণৰ আমি বেলেগ বেলেগ চিন্তা কৰোঁ দেখাটো আমি বেলেগ বেলেগ কোনোবা ওখ কোনোবা চাপৰ কোনোবা বগা কোনোবা ক'লা কোনোবাই কাণে নুশুনে কোনোবাই চকুৰে নেদেখে কোনোবাই কথা ক'ব নোৱাৰে দেখাত কিন্তু ধুনীয়া এই সম্পৰ্ক সুন্দৰ এজন ব্যক্তি আমি বাহিৰৰ পৰা যদি এনেকৈ থিয় হৈ থাকে তেতিয়াহ'লে জানিম যে এজন এজন পুৰুষ বা এজন মহিলা কিন্তু আমি বাহ্যিক যি আমাৰ মহিলাৰ চুলি দীঘল থাকে কিন্তু আজিকালি কোনোবাই চুটি কৰি কাটে সেইটো ব্যক্তিগত কথা অন্যহাতে দি ল'ৰায়ো দীঘলকৈ চুলি ৰাখে সেয়াও ব্যক্তিগত কথা এট ইজ সৰ্বসাধাৰণতে পুৰুষসকলৰ চুটি চুলি আৰু মহিলাৰ দীঘল চুলি তেনেকৈ আমি ধৰিব পাৰোঁ যে এইগৰাকী পুৰুষ আৰু এইগৰাকী মহিলা কথা হ'ল কি ব্যক্তিৰ যি বাহ্যিক যি সুন্দৰ বাহ্যিক সৌন্দৰ্য যি সেয়া একো একোটা ফুলদানি ফুলদানি এইকাৰণে সজোৱা হয় ফুলদানি লৰচৰ নকৰে সৌন্দৰ্যবৰ্ধক তেখেতক এটা জেগাত ফুলদানি থিয় কৰিহে থোৱা হয় আৰু সি নিজে একো নকৰে জাষ্ট তেখেতৰ কাষত থকা আশপাশৰ পৰিৱেশটোকহে সুন্দৰ কৰি তোলে এজন ব্যক্তি যদি ফুলদানিৰ দৰে সজাই থোৱা হয় তেখেতে জীৱনত একো কৰিব নোৱাৰে ফুলদানি ফুলদানি হৈহে থিয় হৈ থাকিব যেনেকৈ আমি আজিকালি শ্বপিং মলবোৰ বা এনেকুৱা ধৰণৰ ঠাইত গ'লে দেখা পাওঁ যে বাহিৰত ষ্টেচুবোৰ খাৰা কৰি থোৱা থাকে বহুত ধুনীয়া ধুনীয়া কাপোৰ পিন্ধায় দেখাত তেনেকৈ লাগে দূৰৰ পৰা জীৱন্ত কিন্তু সিহঁতি লাইফত কেতিয়াও লৰচৰ নকৰে মৰ্ণিঙত তাহাঁতক ষ্টেণ্ড কৰাই দিয়ে ইভিনিঙত সিহঁতক সোমোৱাই দিয়ে আৰু দিনটো না সিহঁতি পানী খায় ভাত খায় কথা কয় শুনে দেখে একো নকৰে বাছ ইউহি ষ্টেণ্ড হৈ থাকে কিবা কৰিব পাৰে নেকি তেখেতলোকে কোনেও নোৱাৰে কিন্তু আমি জীৱন্ত মানুহ হৈও আমাৰ চিন্তাধাৰাবোৰ বিভিন্ন ধৰণৰ থাকে কোনোবাৰ চিন্তা বহুত উচ্চ কিছুমানৰ চিন্তা সীমিত যে মই যদি আজি 10 টকা ইনকাম কৰিছোঁ 10 টকাৰে যদি মই চলিব ফুৰিব পাৰিছোঁ তেতিয়াহ'লে মোৰ চিন্তা কিমানলৈকে সীমিত আছিলে যে হ'ব মোৰ খাবলৈ ববলৈ হৈ আছে কিন্তু এনে নহয় আন এজন ব্যক্তিৰ চিন্তা ইমান তেওঁৰ উচ্চাকাংক্ষা হাই এম্বিশ্যন তেওঁ জীৱনত বহুত কিবাকিবি কৰিব বিচাৰে তেখেত এজন বিশ্ববিখ্যাত ব্যক্তি হ'ব বিচাৰে যেতিয়া আমাৰ সপোনবোৰ ডাঙৰ হ'ব তেতিয়াহ'লে আমাৰ কৰ্মৰ স্পৃহাবোৰ বাঢ়ি যায় আমাৰ একশ্যনবোৰ ইমান স্পীডি হয় সেইটো চম্ভালি যেতিয়া আমি প্ৰাচীন হাৰ্বছত আহিছোঁ CSMIত আহিছোঁ একোজন সদস্য যিখিনি আমাৰ যাৱতীয় প্ৰয়োজনীয় ডকুমেণ্টছ বা আমাৰ অৰ্হতা সেইখিনি লৈ আমি প্ৰাচীন হাৰ্বছত যেতিয়াই পদাৰ্পণ কৰিছোঁ তাৰ পাছতেই আমাক কিছুমান গ'ল দেখা দিয়া হৈছে সেই গ'লবোৰ আমি দেখিলেই নহ'ব আমি গ'লটো দেখিছোঁ পিছে পিছে আমি গৈ আছোঁ গ'লটো আগে আগে গৈ আছে আৰু আমি পিছে পিছে গৈ আছোঁ লগ পাম নেকি কাৰোবাক গৈ গ'লটো লগ পামনে কেতিয়াও নাপাওঁ গ'লটো পাবলৈ হ'লে আমি গ'লটো ক'ৰবাত ছেভ কৰি দিব লাগিব তাৰপাছত চাই পেলাই আমি মূৰ্তি নহয় মই যে ক'লো বিকলাংগতা কোনোবাই চকুৰে নেদেখে কোনোবাই কাণেৰে নুশুনে আমাৰ মাজত যিমান ব্যক্তি আছে প্ৰত্যেকে হয়তো সুন্দৰকৈ কথা ক'ব পাৰে সুন্দৰকৈ ইয়াত আমি অলপ আগতেই দেখা পালো নৃত্য পৰিৱেশন কৰিলে কোনোবাই সুন্দৰ কণ্ঠৰে গান গালে প্ৰত্যেকৰে কিবা নহয় কিবা প্ৰতিভা আছে আৰু তাৰ লগতে CSMIৰ যি এচিভমেণ্ট কৰিবলৈ যিটো গ'ল এচিভ কৰিবলৈ গৈ আছে তাত প্ৰয়োজনীয় আমাৰ টাইম এণ্ড এফৰ্ট তাতকৈ আৰু একো নালাগে টাইম এণ্ড এফৰ্ট টাইমটো আমাৰ হাতত যেতিয়া থাকিব তেতিয়া আমি এফৰ্ট দিব পাৰোঁ আৰু এফৰ্টটো আমি দিবৰ কাৰণে সময়ৰ প্ৰয়োজন গতিকে এটা বস্তুৰ ইলুটি সিলুটি পইচাৰ হাৰ দৰে এটা কইন কইন দেখিছে কইনটো বোথ চাইডত কি থাকে হেড এণ্ড টেইল আমি যদি এটা পইচা এটা চাইডে হেড আছে আৰু আনটো চাইডে একো নাই দোকানীক দিলে কোনোবাই বস্তু দিব নেকি কিনিব আপোনালোকে কোনোবাই যদি এটা চাইডে হেড আছে এটা টেইল নাই পইচাটো দিলে দোকানে কিবা কাৰোবাক কিবা দিব নেকি কোনেও নেকি কিয় সেইটো আচল টকা নহয় আচল হ'বৰ কাৰণে এজন আচল যদি ইয়াৰ পৰা ছাকচেছফুল ব্ৰাঞ্চ মেনেজাৰ হ'ব লগা হয় বা এম ডি পৰ্যায়লৈকে প্ৰত্যেক ষ্টেপত অকল মেন মেনেজাৰ বুলি কোৱা নাই ইয়াতে
বহুত কিছুমান গোল আছে যে স্টেপ বাই স্টেপ এজ গ্রাসরুট লেভেলৰ পৰা আপুনি আগত বাঢ়ি গৈ থাকিব লাগে প্ৰত্যেকটো জগতে যাৱতীয় যিখিনি কোৱালিটি যেনেকৈ এটা পইচা হেডেন টেল প্ৰয়োজন আমি মেণ্টেলি ফিজিকেলি ফিট থাকিব লাগিব মেণ্টেলি আৰু ফিজিকেলি যদি আমি ফিট থাকোঁ তেন্তে আমি আগলৈ যাব পাৰিম আৰু মই যে ক'লোঁ টাইম এণ্ড এফৰ্ট টাইম এফৰ্ট দিবৰ কাৰণে ইয়াত যদি আমি স্পেণ্ড কৰিব লাগে মেণ্টেলি ফিজিকেলি শাৰীৰিক আৰু মানসিকভাৱে আমি সুস্থ থাকিবই লাগিব যদি আমি মেণ্টেলি ফিট নহয় তেন্তে ফিজিকেলি আমি লুজ হমি অবভিয়াছলি কিন্তু আমাৰ শৰীৰ আৰু মগজ দুয়োটা ইটোৰ লগত সিটো ওতঃপ্ৰোতভাৱে জড়িত আৰু আমি যদি ফিজিকেলি যদি ইঞ্জিয়ৰ্ড হৈছোঁ তেন্তে মেণ্টেলি ষ্ট্ৰেছ পৰিবই কিয়নো মই চলিব পৰা নাই মোৰ হাত এখনেৰে লিখিব পৰা নাই গতিকে এইটো আপোনাৰ চিন্তা অট'মেটিকেলি ব্ৰেইনত ক্ৰিয়া কৰিবই গতিকে আপুনি ফিজিকেলি কৰিব পৰা নাই মেণ্টেলি আপুনি উইক হৈ গৈছে আৰু মেণ্টেলি যদি আপুনি কিবা চিন্তাত পৰিছে তেন্তে ফিজিকেলি আপুনি কাম কৰিব নোৱাৰে দুৰ্বল হৈ পৰিব আৰু দুৰ্বল যেতিয়া ব্যক্তিয়ে জীৱনত কেতিয়াও উন্নতি কৰিব নোৱাৰে ইয়াতে যিসকল আছে ব্যক্তি প্ৰত্যেকৰে এক্সাইটমেণ্ট ইমান বেছি যে তেওঁলোকে দিন ৰাতি ধুমুহা বৰষুণ শিলাবৃষ্টি প্ৰত্যেক সময়ত এইহেন দুটা বছৰ কৰোণা মহামাৰীয়ে আমাক যিধৰণে জুৰুলা কৰিছিলে বেলেগ বেলেগ ছেক্টৰবোৰত আমি দেখা পাইছিলোঁ হাহাকাৰ কৰি দিছে হাহাকাৰ পৰিস্থিতি য'ত নেকি এসাঁজ ভাতৰ কাৰণে একো একোজন ব্যক্তিয়ে হাহাকাৰ কৰিব লগা হৈছিল কিন্তু সেই সময়তো আপোনালোকৰ দৰে আপোনালোকৰ যি সৈন্য বাহিনী মই সৈন্য বাহিনী বুলি কৈছোঁ আমাৰ ফেমিলি আমাৰ চি এছ এম আই যি পৰিয়ালবৰ্গ প্ৰত্যেকে নিজৰ নিজৰ এবিলিটি কোৱালিটি সম্পূৰ্ণৰূপে ঢালি দিছিলে নিজৰ কামত কৰোণাকো নেওচি তেওঁলোকে আজি ইয়াত উপৱিষ্ট যে যিসকলৰ প্ৰাপ্য তেওঁলোকৰ যি এচিভমেণ্ট আজি কম্পিটিভ পাউণ্ড তেওঁলোকক আজি প্ৰমোশ্যন দিব বা যিসকলে পাব লগা আছে সেইসকলেও ৰৈ থকা নাছিলে তেওঁলোকো কৰি আছিলে সেইকাৰণে মই কৈছোঁ তেওঁলোক বহুতে এক্সাইটেড আৰু তেওঁলোকৰ এক্সাইটমেণ্ট বহুত বেছি আমাৰ প্ৰত্যেক সময়তে প্ৰথমে কোৱা আৰ ইউ এক্সাইটেড ইয়েছ হাউ মাছ 100% ৰাইট 100% এক্সাইটেড থাকিবই লাগে সোধা হয় যে 0% এক্সাইটেড ন ছাৰ 0% এক্সাইটেড থাকে মানে কি বেমাৰী 100% এক্সাইটেড থাকিব হ'বই লাগিব এক্সাইটমেণ্ট ৰাখিবই লাগিব যদি মই দুৰ্বল হৈ যাওঁ মই যদি মনেৰে ভাবোঁ যে কি মোৰ অকণমান গাটো বেয়া লাগিছে আজি বহি দিওঁ ডেফিনেটলি আপুনি ফিজিকেলি মেণ্টেলি দুয়োটা উইক আপুনি বহিবই লাগিব আৰু যদি লাগিছে মোৰ অকণমান গাটো দুৰ্বল নাই মই এইটো কৰিব লাগিব দুখোজ আপুনি আগবঢ়াই দিয়ক ডেফিনেটলি আপোনাৰ বডিত ব্লাড চাৰ্কুলেশ্যন বাঢ়ি যাব ব্ৰেইনে আপোনাক ক'বগৈ কওক আপুনি আগবাঢ়ি যাবই আৰু আপুনি তাত পাবগৈ যদি আপুনি সেইটো নকৰি আপুনি যদি এক্সট্ৰেপ বেগত ৰৈ গ'ল তেন্তেহ'লে আপুনি তাতে ৰৈ গ'ল আপোনাৰ লগৰখিনি আগত ওলাই গুচি গ'ল তেন্তে আপুনি পাছত দুখিব নোৱাৰে যে কি মোৰ লগৰখিনিক আগতীয়াকৈ প্ৰমোশ্যন দিছে মই প্ৰমোশ্যন পোৱা নাই তেনেকুৱা হৈছেনে নাই বহুতবাৰ হৈছে চাগে বহুতৰ লগত কিন্তু আমি তেনেকুৱা কৰিব নালাগিব আমি এনেকুৱাই কৰিব লাগিব প্ৰত্যেকে যদি কৰিব পাৰে মই কৰিব পাৰোঁ আমাৰ মাজত বয়জ গাৰ্লছ দুই দুই মানে দুই ভাগৰ পৰাই আছে প্ৰত্যেকেই এচিভমেণ্ট কৰিছে প্ৰত্যেকে ছাকচেছ এচিভ কৰিছে এনেকুৱা নহয় যে কি জেন্টছে এচিভ কৰিছে লেডিজে নাই কৰা নাই কৰা নেকি কোনোবাই প্ৰত্যেকে কৰিছে আপোনালোকে সম্পূৰ্ণৰূপে জানে যিসকল এতিয়াও বৰ্তমান প্ৰমোশ্যনত আহি আছে লাইনত তেওঁলোকে দেখা পাইছে যে আজি যিসকলক আমাৰ চৰকাৰ ছিনিয়ৰসকলে নিমন্ত্ৰণ কৰি আনিছে যে কি ট্ৰেইনিং মেনেজাৰ হৈছে কি এচিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ কেনেধৰণে প্ৰমোশ্যন হয় সেয়া হ'ল আপোনাক জাষ্ট চাবৰ কাৰণে নহয় এইটো এটা আপোনাৰ আপকামিং গ'ল সেই গ'লটো এচিভ কৰিবৰ কাৰণে আজি আপোনাক এটা ড্ৰিম দিয়া হৈছে যিটো লাইফ প্ৰমোশ্যন কেনেকৈ হয় সেই লাইফটো আপুনি চোৱাৰ পাছত আপোনাৰ আজিৰ পৰা ব্ৰেইনত এইটোৱে ক্ৰিয়া হ'ব যে কি মৰো হ'ব লাগে যদিহে আপুনি ইচ্ছা কৰে কিয়নো আমাৰ সংস্থাত সদায় ইচ্ছাশক্তি প্ৰবল হ'ব লাগিবই যদি আপোনাৰ ইচ্ছাশক্তি প্ৰবল নহয় তেন্তেহ'লে আপুনি ইমান এলোহা হ'ব যে বাঢ়ি থোৱা ভাতখিনিও আপুনি নাখাব বাঢ়ি থোৱা ভাতখিনিও মোক খাবলৈ মন যোৱা নাই পেট ভৰিব নেকি কাৰোবাৰ নোভৰে পেট ভৰাবলৈ হ'লে আমি কষ্ট অকণমান কৰিব লাগিব চব কৰি দিয়া হৈছে ভাত বনাই মেলি বাঢ়ি আমাক মুখৰ আগত দিবলৈ সেইখিনি খাবৰ কাৰণে আমি হাতখন আৰু মুখখন ব্যৱহাৰ কৰিবই লাগিব আমি যদি হাত আৰু মুখখন ব্যৱহাৰ নকৰোঁ তেন্তেহ'লে এই বাঢ়ি দিয়া ভাতকেইটাইও পেটত আহি নোসোমাব আল্টিমেটলি কি আমি ভোকা থাকিব লাগিব গতিকে ভোক নিবাৰণৰ কাৰণে আমি যত যি কৰি আছোঁ সেই সকলোবোৰ কৰিবৰ কাৰণে আমি মেণ্টেলি ফিজিকেলি এনি টাইম ফিট হৈ থাকিবই লাগিব আৰু সেই মেণ্টেলি ফিজিকেলি ফিট হৈ থাকিবৰ কাৰণে আমি কি কৰিব লাগিব আমাৰ গোটেইখিনি আমাৰ প্ৰত্যেক ব্ৰাঞ্চে ব্ৰাঞ্চে কৰোৱা হয় আমাৰ মেডিটেশ্যন থাকে ফিজিকেল এক্সাৰচাইজ থাকে য়োগা থাকে লগতে ছিনিয়ৰ ছাৰসকলে মেমসকলে আপোনালোকক মটিভেশ্যনেল প্ৰত্যেক দিনে স্পীচ বুলি নকওঁ
মই এই ফ্যামিলিৰ জিমানে সিনিয়ৰ আছে বা জিমান জুনিয়ৰ আছে প্ৰত্যেক খামৰি এককটা ফ্যামিলি আমাৰ প্ৰত্যেকটো ব্ৰাঞ্চতে জিমান সদস্য আছে সিনিয়ৰ জুনিয়ৰ সকলোৱে মিলি এটা ফ্যামিলি কাৰণ আমি কতবতে কেটামান ব্ৰাঞ্চ ভিজিট কৰিব গৈছিলোঁ সেই সময়ত দেখা পাইছিলোঁ যে তেখেতলোকৰ যি আত্মীয়তা একাত্মবোধ মৰম স্নেহ তেখেতলোকৰ যি ব্যৱহাৰ মানুহৰ প্ৰতি যি আন্তৰিকতা সেই বস্তুখিনি দেখা পালে আমি অনুধাৱন কৰিব পাৰোঁ যে একো একোটা ব্ৰাঞ্চত যিসকল ব্যক্তি আছে কোনো একেখন ঘৰৰ মানুহ নহয় নাই আমাৰ ব্লাডৰ কিবা এজনৰ লগত আনজনৰ ৰিলেশ্যন আছে ব্লাড ৰিলেশ্যনো নাই নাই আমাৰ ফেমিলিৰ ৰিলেশ্যন আছে এটাও নাই বৰং আমি এটা ফেমিলি কিয় চি এছ এম আই আমাক যিখন চদৰ তলত থাকিবলৈ দিছে খাবলৈ বা আমাৰ যি ছাকচেছৰ সুবিধা কৰি দিছে তাত আমি ইমান কিবা কিবি শিক্ষা দীক্ষা লৈছোঁ বা আমাৰ নিজৰ শিক্ষাৰ লগত আমি কামত লগাইছোঁ যে আমি অনাগত সময়ত নিজক এষ্টাব্লিছ কৰিব পাৰিছোঁ যে উই আৰ ফেমিলি আৰু এই শক্তি এই যে ফেমিলিৰ শক্তি একদমে বলে সকলোৱে কয় এই বস্তুটো আমাৰ এজনৰ পৰা আনজনলৈ খুচৰা এটা ৰোগ যে ছাকচেছ বোলা বস্তুটো খুচৰা ৰোগ যেনে বেমাৰ খুচৰে আমাৰ ছাকচেছো খুচৰে আমাৰ এই ছাকচেছৰ বেমাৰটো আমাৰ খুচৰাই দিব লাগে ফেমিলিক খুচৰাই দিব লাগে আমি ব্ৰাঞ্চ মেনেজাৰজনক বা এম ডি ছাৰক আমি কি বুলি ভাবোঁ বিজনেছ গডফাদাৰ মেনেজাৰজনকো আমি গডফাদাৰ বুলি বিজনেছ ফাদাৰ বুলি ভাবোঁ যেনেদৰে আমাৰ ঘৰত দেউতা আছে কাৰোবাৰ যদি দেউতা যেনেদৰে মোৰ দেউতা ঢুকাইছে আমি প্ৰত্যেকৰে আমাৰ নিজৰ নিজৰ দেউতাজনক দেউতাই কওঁ নহ'লে তেওঁ লেঙেৰা হওক কলা হওক না হওক বোবা হওক যি নহওক শ্ৰদ্ধা প্ৰদেশ কৰোঁ ঠিক তেনেদৰে আমাৰ প্ৰত্যেকখন ব্ৰাঞ্চতে যিকেইজন মেনেজাৰ আছে ছাৰ মেম প্ৰত্যেকে আমাৰ একো একোজন কি হয় বিজনেছ ফাদাৰ আমি সেই ফাদাৰজনৰ যিটো বেমাৰ লাগিলে গাত সেই বেমাৰটো স্প্ৰেড চবৰ গাতে হৈ যাব লাগে তেওঁ মেনেজাৰ হ'ল প্ৰত্যেকে মেনেজাৰ হৈ যাব লাগে এই উপৰোক্ত ছাৰে কৈ গ'ল যে কি ৰাজা কা বেজা পেটা ৰাজা নেহি হতা হে কাবিল জো হে বহি হতা হে সঁচাকৈ আমাৰ ইয়াতে ৰঙা ক'লা বগা পকৰা কিবা কিবি ৰং চাই পেলাই কাকো ছাকচেছ দিয়া নহয় কোনোবা ডাঙৰ জ্যেষ্ঠ এখেত আহিছে আগতীয়াকৈ দি দিওঁ তেনেকুৱা ধৰণৰ কোনো নহয় আমাৰ নামঘৰ মন্দিৰ মছজিদত বোলে ডাঙৰ মানুহ এজন আহিছে আগত বহিব দিয়া এইটো সৰুটো আহিছে পাছত বহিব দিয়া এনেকুৱা ধৰণৰ ইয়াত কিবা হয় নেকি কাৰো নহয় যিয়ে নিজৰ কোৱালিটি তাতে প্ৰুভ কৰিছে যিখিনি ৰুলছ এণ্ড ৰেগুলেশ্যন ডিচিপ্লিন ছিষ্টেমছ কোম্পানীৰ সেই সকলোখিনি যোনে খৰচি মাৰি তেখেতৰ নিজৰ কোৱালিটি শ্ব' কৰিছে তেখেতকেই ছাকচেছটো দিয়া হয় আৰু এই ছাকচেছটো এচিভ তেতিয়াহে হয় যেতিয়া তেখেতে উপযুক্তজনক ফ'ল' কৰে বা নিজে ফিট থাকে আমি সদায় ফিট থাকিব লাগিব মই এই ফিট থকা কামটো এতিয়াও কৈ থাকোঁ সেইটো কাৰণেই মই আজি ইয়াত থিয় হৈ পেলাই শ্ৰীমহৰ কৰি আছোঁ ৰাতিপুৱাৰ পৰা মোৰ ভাগৰ লগা নাই হয়তো কোনোবাই বহি বহি তাতে হামি আছে কাৰোবাৰ ভাগৰ লাগিছে লাগিবও পাৰে কৰি চ' আমি সদায় চব সময়তে আমি এনজয় কৰিব লাগে নিজক লৈ এনজয় কৰক এনেকুৱা নহয় যে কি আজি ইয়াত প্ৰগ্ৰেমকেইটা হ'ল সেইকেইটাৰ কাৰণে আমি এনজয় কৰিলোঁ প্ৰগ্ৰেম নহ'লেও এনজয় কৰিব পাৰি আপুনি নিজে নিজে এনজয় কৰক কোনো টাইমত বৰিং হ'ব নিদিব নিজৰ মাইণ্ডক ষ্ট্ৰেছ নিদিব মাইণ্ডত যেতিয়া ষ্ট্ৰেছ কৰিব তেতিয়াই আপুনি হ'ল আৰু আপুনি দুবছৰ পাছলৈ গ'ল মানে বয়স যেতিয়া বাঢ়ি যায় আমি পাছলৈ গুচি যাওঁ মানে মৃত্যুৰ গৰাহত আমি আগবাঢ়ি গৈ আছোঁ বয়সৰ কোনো কথা নাই ছাকচেছ এচিভ কৰিবৰ কাৰণে আমাক বয়স নালাগে আমাৰ মগজটো লাগে মগজত মানে আমাৰ যিটো চিন্তা শক্তি আমাৰ এক্সাইটমেণ্টটো মই যি ক'লোঁ আমাৰ ছাৰে যে আহি ক'লে সকলোকে আৰ ইউ এক্সাইটেড প্ৰত্যেক ক'লে আহি আছ ছাৰ সেইটো এক্সাইটমেণ্ট সদায় থাকিব লাগে এক্সাইটমেণ্ট সদায় থাকিব লাগে এক্সাইটেড হৈ থাকক নিজে নিজে এণ্টাৰটেইনমেণ্ট হৈ থাকিব আৰু নিজে নিজে এণ্টাৰটেইনমেণ্ট হৈ থাকিব যেতিয়া ব্ৰেইনটো অলপ ফাষ্ট হৈ থাকে ক্লিন হৈ থাকে আৰু ক্লিন ব্ৰেইনে আপোনাৰ কি কৰিব পাৰে কথাবোৰ চিন্তা কৰিব পাৰে নতুন নতুন আইডিয়াবোৰ ইনভেট কৰিব পাৰে আমি ছাকচেছৰ পথত কোনপিনে যাব লাগিব কি কৰিব লাগিব আজি যদি আমি গ্ৰাছৰুট লেভেলত দেখা পাওঁ যে ফিল্ডত গৈছে বহুত মানুহে যিকোনো ধৰণৰ কথা কৈছে আৰু লগত কোনোবা এজন আছে ইগত টাচ হৈ যায় ফটককৈ নিজৰ লাগে ছেল্ফ ৰেচপেক্টত লাগি যায় হা কাম নকৰে সেনেকুৱা ধৰণৰ তেনেকুৱা ধৰণৰ এটা থিংকিং বহুতৰ দেখা পোৱা যায় কিন্তু সেই সময়ত আপুনি এইটো চাব লাগিব যে কি মোৰ উপভোক্তজনে কেনেকৈ কৰিছিলে মই এজন ল'ৰা হয় ছোৱালীজনীয়ে কেনেকৈ কৰি গ'ল কিন্তু তাতো এটা কথা আছে ছোৱালীজনীয়ে কৰি গ'ল মই কিয় নোৱাৰিম সেই বুলি যদি আমি নিজৰ যোনটো কৰিবলগীয়া বস্তু সেইখিনি যদি নিশিকোঁ তেতিয়াও নহ'ব সেইখিনি শিকি ল'ব লাগিব প্ৰত্যেকটো বস্তুৰ নিজস্ব এটা পথ থাকে সেই গতিপথ যেনেকৈ আমাৰ মিল্কি ৱেত প্ৰত্যেক হেৰিয়ত ছ'লাৰ ছিষ্টেমত চলি আছে আমাৰ এনভাইৰনমেণ্টৰ গোটেই বস্তুখিনি আমাৰ ৱৰ্ল্ডত পাই আছোঁ
তাতে যদি কক্ষসূত্র হয়ে যায় তেতিয়াহলে কি হব এক্সিডেন্ট হয়ে যাব কিবা ধৰণৰ কিবা এটা আৰু আমাৰ সাকসেছৰ ৰাস্তাত আমি যাওঁতো সেনেকুৱা ধৰণেই হয় গতিকে সাকসেছ এচিভ কৰিবৰ কাৰণে এইটো নহয় যে কি মেনেজাৰ হৈ গ'লো বছ হৈ গ'লো এচিষ্টেণ্ট মেনেজাৰ হৈ গ'লো বছ হৈ গ'লো বহুত গ'ল পৰি আছে আমাৰ এই গ'লবোৰ এচিভ কৰিব আপোনালোকেই লাগিব কোম্পানী আপোনালোকক কৈ আছে আহি যাওক কোম্পানী অলৰেডি দৰ্জা খুলি থৈ দিছে আপুনি আহিব লাগে ইয়াত বহিব লাগে লৈ যাব লাগে গতিকে সেইখিনি অহাৰ যোৱাৰ সময়কণ যিকণ আপুনি দিব লাগিব তাতে অকণমান কষ্ট আহক দুখোজকাঢ়ি সেই দুখোজকাঢ়িবৰ কাৰণে আপোনাক কোম্পানীয়ে সম্পূৰ্ণৰূপে প্ৰভাইড কৰিছে ফুডিং লজিং লগতে ফ্ৰী আপোনাক গোটেইখিনি দিছে ছিনিয়ৰসকলে ইমান কষ্ট কৰে যে প্ৰত্যেক সময় ৰাতিপুৱা গধূলি প্ৰত্যেকজনে প্ৰত্যেককে মটিভেশ্যন হওক তেখেতৰ যিখিনি আমাৰ প্ৰয়োজনীয় এজন ব্ৰাঞ্চ মেনেজাৰে নহয় এজন ট্ৰেডমেন হ'বৰ কাৰণে মই ক'ব বিচৰা নাই ইয়াতে যিসকলে ছাকচেছফুল মেনেজাৰ হৈছে তেওঁলোক ওৱান নট অনলি মেনেজাৰ প্ৰত্যেকে একোজন ট্ৰেডমেন নট অনলি মেনেজাৰ ট্ৰেডমেন মহান মানুহ মহান ব্যক্তি যিসকল ডাঙৰ ডাঙৰ ব্যক্তি আমি আঙুলিৰ মূৰত এনেকৈ ল'ব পাৰোঁ সেইসকল মহান ব্যক্তি আৰু যিসকল আমাৰ মাজত মহান ব্যক্তি আছে সেইসকলৰ ভাৱ ভাষা ব্যৱহাৰ তেখেতলোকৰ চাল চলন কথা বাৰ্তা সেইখিনিতে বুজি পাৰে কিন্তু আমি ইমান ডাঙৰ হাত দীঘল মানুহ নহয় যে আমাৰ নামবোৰ প্ৰত্যেকে লৈ দিব আজিকালি দেখা পোৱা যায় ছ'চিয়েল মিডিয়াৰ যুগ হয় সৰু কিবা এটা কাম কৰিলেও তেখেতৰ নামটো বহুত ডাঙৰ ডাঙৰকৈ দহ বাৰ দহজন মানুহে কৰি দিলে আৰু চিনাকি হৈ গ'ল তাতকৈ কিন্তু বহুত ভাল ভাল কাম কৰি পেলাই নিজৰ লগতে অঞ্চলৰ বহুত মানুহক ৰোজগাৰ দি আছে যেনেকৈ আপোনালোকে তেখেতলোকৰ নাম হয়তো সংস্থাৰ বা ওচৰৰ মাজৰ কেইজনমানে বাহিৰে বেলেগে চিনি নাপায় কিয়নো আমি বাহিৰৰ ৰংচঙীয়া কৰিবলৈ যোৱা নাই আমি যিটো আছে সেইটো নিজৰ আৰু যিখিনি আছে সেইখিনি সবচে বেষ্ট আৰু সেই বেষ্ট বস্তুটো যিটো বস্তু চি এছ এমে আপোনালোকক দিছে আপোনালোকে চি এছ এমে দিছে তাক লৈ আপুনি আপোনাৰ লগতে অনাগত ভৱিষ্যতত আপোনাৰ উঠি অহা প্ৰজন্ম আগুৱাই লৈ যাওঁ আচলতে মই আপোনালোকক কোনো ধৰণৰ মটিভেশ্যনেল স্পীচ দিব বিচৰা নাছিলোঁ কথাষাৰ ওলাই গ'ল মনটো খজুৱাই আছিলে কথাখিনি ক'লোঁ আৱেগিক হৈ পৰিছিলোঁ মই আজি এই মুহূৰ্তত কিয়নো কিছুমান সময়ত ময়ো আছিলোঁ আপোনালোকৰ দৰেই এনেকৈ আগত বহি বহুত কিবা কিবি কৈ আছিলোঁ চ' অকণমান এম ডি ছাৰৰ পৰা পাৰ্মিশ্যন পাই মোৰ অকণমান অভিজ্ঞতা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ অনাগত ভৱিষ্যতত আপোনালোক প্ৰত্যেকে একো দুজন টেষ্ট লিডাৰ হ'ব আমাৰ কোম্পানীত লিডাৰ গ্ৰুপ লিডাৰৰ মই কথা ক'বলৈ যোৱা নাই লিডাৰ সেইজনেই হয় যিজনে লিডিং ল'ব পাৰে গ্ৰুপ এটাক লিড ল'লে গ্ৰুপ লিডাৰ বুলি কয় আৰু বিভিন্ন ধৰণৰ লিডাৰ থাকে আমাৰ ইয়াতে ফ্লাইং মেনেজাৰ আছে এম টি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ওপৰলৈকে গৈ থাকিব পাৰিব গৈ থাকিব গৈ থাকিব কেতিয়াও শেষ নহয় আৰু তাৰ আমি লাষ্টত যেতিয়া আমি পাম তেতিয়া আমি ক'ব আমি গুড লিডাৰ চ' এজন গুড লিডাৰ হ'বৰ কাৰণে যিমানখিনি প্ৰয়োজন সেই প্ৰত্যেকটো বস্তু অনুধাৱন কৰি আশা কৰিম আপোনালোক আগবাঢ়ি যাব যিসকলৰ আজি খন্তেক পাছতেই পদোন্নতি হ'ব এচিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ তেখেত সকলোলৈ মোৰ পিনৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ এইখিনিকে কৈ মোৰ সৰ্বপ্ৰথম সামৰিছোঁ ধন্যবাদ জয় শ্ৰী এছ এম আই